এটা ভিডিঅ' কৰিলে ধুনীয়াকৈ ভিডিঅ' আৰামত খাও ফ্ৰুটছ ফ্ৰুটছ খাই আছে নাট ফ্ৰুটছ এইটো ভাল আছে এটা ভিডিঅ' কৰিলে ধুনীয়াকৈ ভিডিঅ' আৰামত খাও ফ্ৰুটছ ফ্ৰুটছ খাই আছে নাট ফ্ৰুটছ এইটো ভাল আছে এইটো খাই নালাগে নালাগে এটা ভিডিঅ' কৰিলে ধুনীয়াকৈ ভিডিঅ' আৰামত খাও ফ্ৰুটছ ফ্ৰুটছ খাই আছে নাট ফ্ৰুটছ এইটো ভাল আছে এইটো খাই নালাগে নালাগে এটা ভিডিঅ' কৰিলে ধুনীয়াকৈ ভিডিঅ' আৰামত খাও ফ্ৰুটছ ফ্ৰুটছ খাই আছে নাট ফ্ৰুটছ এইটো ভাল আছে এইটো খাই নালাগে নালাগে কণ্টেক্ট লোৱা কণ্টেক্ট আছে।